नमस्कार द प्राइम टाइम शो ले स्वागत स्टुडियोत मैं पापुरी और जीत एट दिन मजद आए गए तृत्य पर्यायर भोट ग्रहण मंगलबारे गति के तारबे राज्यवासीओ सजू से राज्यवासी के सजू से सन्दर्भ तो आम पातीम और समानल जीतु आम एटा आहान थे भोटर हार बृद्धि करक गति के आपलोक द्वितीय पर्याय तो देखने पा गई है बतरे विधि पथाली दी तृतीय पर्याय तो इतना अनुमान कर पारिजे बतरे विधि पथाली दी कि तथापि तो अपनी घर नाथक ऊला हमको भोट दार मजते कोविड प्रोटोकल कथाओ थ गति के सको सामरी आज आम आम शोत आलोचना कर आमार होइते आसे अभिजीत देव सिनियर जर्नलिस्ट ज्येष्ठ सांबादिक आमी आपनाक स्वागतम जनाइछो लगते आमार होइते आसे माइक्रोबायोलजिस्ट आसे रश्मि स्नाता बर्मन स्वागतम जनाइछो नमस्कार प्रथम कथा হৈছে আপোনালকে মই দৰ্শকক কৈছো আপোনালকে সকে ভাবিছে যে কোভিড হয় নাই বা ইমান পৰ্যায় পোৱাগৈ নাই কিন্তু চিকিৎসকক আমি কিয় মাতিছো কিন্তু ডাঙৰ কথাটো হৈছে যে হিমান পৰ্যায় অসমত পোৱাহি নাই বুলি কৈ ঠকা হে হৈছে কিন্তু আমি সাবধান হোৱাটো খুবেই প্ৰয়োজন আমি যদি আগতিয়াকৈ সাবধান হও তেতিয়াহলে নিশ্চিতভাৱে বহু বেছি সংক্ৰমণ আমাৰ ইয়াত নহব হয়নে হোৱাৰ এটা ইস্যু এই কাৰণে আছে কাৰণ আমি যেহেতু নিৰ্বাচনৰ সৈতে জড়িত হৈ আছো যথেষ্ট সংখ্যক ৰাইজ যেহেতু প্ৰচাৰ সভাসমূহত ওলাই আহিছে আমি ওলাই গৈছো নিউজ কভাৰেজৰ বাবে গতিকে আমাৰ সাবধানতা খুবেই প্ৰয়োজনীয়তা আহি পৰিছে এই মুহূৰ্তত যাতে মহাৰাষ্ট্ৰৰ দৰে বা অন্য ঠাইৰ দৰে অসমত কোভিড সংক্ৰমণ বৃদ্ধি নাপায় সেইকাৰণে আমি কোভিড প্ৰটোকল সন্দৰ্ভত পাতিম সমান্তৰালভাৱে আমি পাতি যাম যে নিৰ্বাচনী যিখিনি বিধিৰ কথা আমি কৈ আছো বা সিষ্টেমেটিক ভোটাৰৰ কথা কৈ আছো এনেকুৱা ধৰণৰ বিভিন্ন কথা আছে সেই সকলো আমি পাতিম প্ৰথমে মই অভিজিত দেৱ আপোনাৰ ওচৰলৈ আহিছোঁ তৃতীয় পৰ্যায়ৰ ভোট গ্ৰহণ সকলো সাজু হৈছে এই মুহূৰ্তত যিহেতু আমি যদি ভোটৰ হাৰ বৃদ্ধি কৰাৰ কথা কওঁ তেতিয়াহ'লে ৰাইজ ঘৰত বহি থাকিলে নহ'ব ওলাই আহিব লাগিব এনেকুৱা এটা বতৰতো আমি কিছু সিষ্টেমেটিক ভোটাৰৰ কথা পাতিব বিচাৰিম পাপুরি দেখা এই ভোটারর হার এতিয়া মানে যে যেটু আমার গণতান্ত্রিক প্রক্রিয়া যেটু ভোটার রাইটস বিগত অ্যারাউন্ড 5-6 ইয়ার্সর পর এটা চেঞ্জ হয়েছে মানুষ ওলাই আহে আপনি যদি দেখে সেকেন্ড ফেজত বতরটু বেয়া আছে কিন্তু তার পিছতো 80% নিয়ারলি 80% ভোট হয়েছে সো এতিয়া এতিয়া মই কওঁ ইটস এ ফেস্টিভেল ইলেকশনক কয় ফেস্টিভেল অফ ডেমোক্রেসি আর আমার রাইজে এই পার্টিসিপেট করে আছে এই পার্সেন্টেজটা খালি অসমত নহয় আপনি বাইরেতে যাওক এনি আদার স্টেট ইন ইন্ডিয়া বা পার্লামেন্ট ইলেকশন আমি দেখব যেটু মানে ইট ওয়াজ এ ট্রেন্ড ইন বিটুইন 90s যে ভোটারের হার খুব হ্রাস পাইছিল কম হয়েছিল কিন্তু অফ লেট কিন্তু ভোটারের অ্যাওয়ারনেসটু বা যে ইলেকটোরেটের যে ইলেকটোরেট রেসপন্সিবিলিটি টু মানুষে বুঝি পাইছে মানে রাইজে বুঝি পাইছে অ্যান্ড দে আর কামিং আউট ইন লার্জ নাম্বার টু ভোটস আপনি যদি কয় ইলেকশন কমিশনের কি রোলটু ইলেকশন কমিশনের রোলটু মই অলপমান কম্পেয়ার করব বিচারিছো আগে ইলেকশন কমিশন মই টিএন সেশন আমার ইলেকশন কমিশনার আছে হি ওয়াজ এ ভেরি সেলিব্রেটেড ইলেকশন কমিশনার তেখেতে হোৱাট হি ব্ৰট এ চেঞ্জ ইন ইন ইণ্ডিয়ান ইলেক্টৰেল পলিটিক্সত যে হি মেড ভোটাৰ্ছ ৰিয়েলাইজ দেয়াৰ ইম্পৰ্টেঞ্চ দেয়াৰ ৰাইটছ আৰু আপুনি তাৰ পিছৰ পৰা আফটাৰ টি এন ছেশ্যনৰ পৰা যদি আপুনি দেখে ইলেকশ্যন কমিশ্যন আছে তাৰ পিছৰ পৰা ইলেকশ্যন কমিশ্যনে খুব মানে এটা গুৰুত্ব দিছে যে ভোটাৰ ৰাইট টু মানে ভোটাৰ ৰাইট টু মানে ভোটাৰ্ছে যে ৰাইট টু মেক ভোটাৰ্ছ এৱেৰ ডেট আপোনাৰ এটা ভোটে কি হ'ব পাৰে হোৱাট ইজ ইয়ৰ ৰাইট সো এতিয়া আপুনি দেখিব এই যে মই কৈ আপুনি যে কিন্তু কলেজ সিষ্টেমেটিক ভোটাৰ ইলেকট্ৰেল এণ্ড এডুকেশ্যন প্ৰচেছটো এইটো দিছ ইজ এ প্ৰচেছ লঞ্চ বাই ইলেকশ্যন কমিশ্যন টু মেক ভোটাৰ্ছ এৱেৰ এবাউট কামিং আউট ডিউৰিং দ্য পলিং ডে টু ভোট আৰু এই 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 প্ৰচেছৰ দে হেভ লঞ্চড ইট ইন ভেৰিয়াছ ডিষ্ট্ৰিক্ট অসমতো কৰিছে এণ্ড দে হেভ ষ্টাৰ্টেড কানেক্টিং উইথ দ্য ভোটাৰ্ছ আপুনি যদি যায় ইন ইন ফিউ ডিষ্ট্ৰিক্টছ ইন আসাম লাইক গোৱালপাৰা আৰু ৱেৰ ভোটাৰ লিটাৰেচি মানে ইলেক্ট'ৰেল লিটাৰেচিটো যাত কম
তাত যাই দে আর ডিস্ট্রিবিউটিং কম স্যানিটারি প্যাডস এইবিলাক ডিস্ট্রিবিউট করে আছে এন্ড উইথ এ মেসেজ ফ্রম ইলেকশন কমিশন সো দিস ইজ এন এফর্ট বাই ইলেকশন কমিশন টু মেক অ্যাওয়ার হু আর ইন দ্য লোয়েস্ট ইচুয়ালিয়ান মানে মানে অন এডুকেশন ফ্রন্ট ওয়াইল দে আর অন দ্য লোয়ার ট্র্যাম দ্যাট ইউর ভোট ভোটিং ইটু ভোটার লিটারেসি টু ইটস এ ডিফারেন্ট ফ্রম দ্য এডুকেটেড লিটারেসি বাট এই ভোটার লিটারেসি টু স্প্রেড করে আছে আর আপনি যদি চাই পার্সেন্টেজ ইন লাস্ট টু লাস্ট দুটা যে ফেজ গোল ইট ওয়াজ অ্যারাউন্ড 80% সো ওভারঅল আপনি যদি দেখে ইলেকট্রাল লিটারেসি টু মানে পুরো নট অনলি ইন আসাম বাট অল ওভার ইন্ডিয়া ইট হাজ ইনক্রিজ আরো একটা কথা কব বিচারি মই এতিয়া যে ইলেকশন হয়ে আছে বাট হোয়াট এভার দ্য ইলেকশন ইজ হ্যাপনিং আগত কিন্তু এসেম্বলি ইলেকশন আর পার্লামেন্টারি ইলেকশন একটা ডিফারেন্স আছে কিন্তু নাও উই আর পার্নালি মানে কন্টিনিউয়াসলি ইন এন ইলেকশন মোড হয়ে থাকে মানে মেবি ডিউ টু দ্য যে ইলেকট্রাল পলিসি বেলেগ পার্টি পলিটিক্যাল পার্টিসে ক্যাম্পেইনিং আর মোডটা চেঞ্জ করেছে সো এই ওভারঅল কলে ভোটার অ্যাওয়ারনেস ইজ ইনক্রিজ অ্যান্ড ইট ইজ রিফ্লেক্টেড ইন দ্য রাইজ অফ আপনার পার্সেন্টেজ অফ ভোটস আচ্ছা আমি অ্যাওয়ারনেসের কথাও আমি পাতি যাম আর লগতে আমি কেনে ধরনের বৃদ্ধি পাব পারে ভোটার হার সেয়াও আমি পাতিম শুভ লক্ষণ আমি কিছু দেখিছো কারণ দুটা পর্যায়ত যথেষ্ট সংখ্যক রাইজ ওলাই আহিছে তার মাজত পুনৰ কৈছো যে যেহেতু আমার হাতত ব্রেকিং নিউজ আহি থাকে যে কোভিড সংক্রমণ বৃদ্ধি পায় গৈ আছে আজিও ধুবুরীত এজন লোকের শরীরত কোভিড পজিটিভ পোৱা গৈছে ঠিক তেনেধৰণে ঠাই বিশেষে কেবাজনো ওলাইছে রাজ্য মই রাজ্য কথা কৈ আছো আমি চিকিৎসকৰ ওচৰলৈ যাম প্ৰথম কথাটো হৈছে এৱাৰনেছৰ দরকার সজাগতার প্রয়োজন আমি ইয়ার পূর্বর এটা বছর আমি কোভিডতে থাকি গলো হয়নে আর সেই সময় স্থবির হয়ে পড়লে আমার গোটেই জীবন বলে কব পারি সেইখিন সময়ত রাইজ নিশ্চয় রাইজে সেইখিনি কথা অনুভব করব পারিছে যে আমি কেনেকৈ সাবধান হয়ে থাকিম আসলে মাস্ক এখন লৈ ঘুরি ফুরাটো ইমান ডাঙর কথা এটা নহয় হয়নে আমি যদি অভ্যাস করে লোক নিশ্চয় আমি বহুত বাঁচি থাকিব পারি তারপরে আপনার তরফৰ পৰা কি কি ব্যবস্থা আছে এজ আ মাইক্ৰ'বায়'লজিষ্ট আৰু ইনফেকশ্যন কণ্ট্ৰল অফিচাৰ মই কিছুমান সাধাৰণ কথাই ক'ম এতিয়া যেনেকৈ আপুনি ক'লে যে আগৰ বছৰটো আমি ক'ভিড লৈ আমি পাৰ কৰি দিলোঁ আৰু এটা কথা সকলোৱে বুজি লোৱা উচিত যে ক'ভিড সোনকালে নাযায় আৰু এটা আমি সকলোৱে আমাৰ কিছুমান অভ্যাসত কিছুমান চেঞ্জ অফ হেবিটছ কিছুমান কৰিব লাগিব আৰু ভাইৰাছটোৰ লগত কো এক্সিষ্ট কৰিবলৈ আমি শিকিব লাগিব কাৰণ আমি আজি ইলেকশ্যন হেৰি এটা ফেজত আছোঁ আমি ডেট ইজ আ ছ'চিয়েল ৰেছপনচিবিলিটি আমি সকলোৱে ওলাই গৈ ভোট দিব লাগিব কিন্তু ক'ভিড এপ্ৰপ্ৰিয়েট বিহেভিয়াৰ পালন কৰাটো সেইটোও আমাৰ ছ'চিয়েল ৰেছপনচিবিলিটি দুয়োটা কথা হেণ্ড ইন হেণ্ড যাব লাগিব গতিকে ভোট দিবলৈ যেতিয়া মানুহে ওলাই যায় ভোট দিয়া জেগাত যাতে কোনোৱে এটা ফেচিয়েল বেৰিয়াৰ বা মাস্ক নিপিন্ধাকে নাযায় হেণ্ড চেনিটাইজেশ্যন বা হাত কাৰণ এতিয়া সাধাৰণ কথা এটাই কওঁ এতিয়া আমি ইলেক্ট'ৰেল বেলটত আমি যেতিয়া আমি আঙুলিৰে প্ৰেছ কৰোঁ তেতিয়া আমি ধৰক আগত আৰু পিছত দুয়োটা সময়ত যদি আমি হেণ্ড চেনিটাইজ কৰি পেলাই বাটনটো প্ৰেছ কৰোঁ এটা ভেৰি চিম্পল কথা আমি নিজৰ ভোটটো দি পেলাই তাতে উই ডোণ্ট লিংগাৰ এৰাউণ্ড আমি তাতে যাতে এনেই ক্ৰাউড এটা ক্ৰিয়েট নকৰোঁ এটা মানে অযথা এটা আমি তাতে এনেই সময় নকটাওঁ আমি গৈ নিজৰ ভোট দি আৰু তাতেও এতিয়া চবেই এতিয়া চৰকাৰে কৈ আছে যে দো গজ কি দূৰী এতিয়া আমাৰ মানে সমাজত বা আমাৰ যিমান এটা পপুলেশ্যন দো গজ কি দূৰী যদি পাৰিছেতো ভাল কথা নোৱাৰিলেও মই ভাবোঁ যে ফেচিয়েল কাভাৰ বা মাস্কখন মানে প্ৰপাৰলি পিন্ধি যাব আৰু মাস্কখন পিন্ধিলেই নহয় এতিয়া মানুহে যেনেকৈ আমি দেখিছোঁ এতিয়া ইলেকশ্যন ৰেলীত মানুহ এতিয়া কৈছে যে উই আৰ নট ফলোয়িং দ্য মানে কোভিড এপ্ৰপ্ৰিয়েট বিহেভিয়াৰ কিন্তু অকল হেৰিতে ৰেলীতে নহয় বাটে ঘাটেও যেতিয়া মানুহ গৈছে বজাৰ সমাৰতো এতিয়া মাস্ক পিন্ধা নাই গতিকে মাস্কখন প্ৰপাৰলি পিন্ধি যাব লাগিব কাৰণ তাতে বয়সস্থ মানুহো যাব ভোট দিবলৈ গতিকে নিজৰ কাৰণে আৰু আনৰ সুৰক্ষাৰ কাৰণে আমি মাস্কখন পিন্ধি যাব লাগিব আৰু হাতেৰে মাস্কখনৰ বাহিৰৰ ছাইডটো কেতিয়াও টাচ কৰিব নালাগে কাৰণ সেইটো তাতে কৰিলে মাস্ক পিন্ধা নিপিন্ধা একেই কথা গতিকে মাস্ক কাৰেক্টলি পিন্ধি
প্রপার প্রটোকল মেইনটেইন করে আমি ভোট দিবলে যাব লাগিব সকলে। আর এনেকাও নহয় যে এটা বিপদ দুয়ারমুখত আহি থিয় হওয়ার পাছতহে যে আমি সজাগ হম, সেটো নহয়। যে কোনবা আমাক কব যে এটা কোভিড আহিল গতিকে তোমালোক এটা সাবধান হয়, সেটো নহয়। আমি তো দেখি আছো দেশের যে অবস্থা, হয় নাই? আমি তো দেখি আছো, আমি মহারাষ্ট্র খবরে আজি পড়িছো যে কেনে ধরনের তাত বৃদ্ধি পাইছে। আজি সান্ধ্য আইনের কথা ঘোষণা করা হয়েছে, পুনের তাদের ছবিগৃহ বন্ধ হয়ে পড়ব, বার বন্ধ হয়ে পড়ব। গতিকে তার পূর্বে যদি আমি সাবধান হো, তাহলে নিশ্চিত ভাবে পুনের আমি যুঁজ দিব পারিম আগর বারের দরে। আমি ভ্যাকসিনের কথাও পাতিম, কিন্তু তার পূর্বে মানে পুনের এবার অভিজিৎ দেব আপনার ওসরলে আহিম। যেহেতু আমি কই গেছো যে কিছু ব্যবস্থা তাদের করা হয়েছে আর কোভিড প্রটোকলও মনা হয়েছে, কোনো কোনো কেন্দ্রত আমি দেখবলে পাইছো যে হ্যান্ড গ্লোভস দিছে, নিদিয়া নহয় দেই, হ্যান্ড গ্লোভস দিছে কিছু বিজ্ঞাপনও দিছে যত এনে ধরনের আগবাড়ি লাগবে বলে কেছে। কিন্তু এনেকা ভিতর কিছু কেন্দ্র আছে যত হয়তো সেইখানে ব্যবস্থা নাই, গতি তেনে পরিপ্রেক্ষিত রাইজ নিজে সাবধান হব লাগিব। সমান্তরালভাবে মানে আর একটা কথা আপনারপা জানিম যে ধরলক আমি দেখবলে পালো কোকরাঝারের একটা বাতরি আমি পড়েছিল, তাতলকে কি করেছে প্রশাসনীয় বিষয়া সকলে স্কুলে স্কুলে গই সজাগতা সভা পাতিছে যাতে রাইজ ওলাই আহে ভোট দিবর বাবে। আর খুব সুন্দর আপনি যদি নিউজ চাইছে বেলুনেরে একটা তারিখ তেওঁলোকে লিখি দিছে, সিক্স তেনে ধরনের লিখি দিছে, বেলেগ বেলেগ কালার দি রাইজক আকর্ষণ করবার বাবে। গতি এই বস্তুবরে রাইজক উৎসাহ যোগায় একটা ফেস্টিভেল মানাবর বাবে, নে কি কয়? মই আগত যেটা কলো পাপুরি আপনি যেটা কলে ইটস এন প্লয় টু অ্যাট্রাক্ট পিপল টু কাম আউট টু ভোট। এই আপনি বেলুনের কথা কলে, মই কলো ইলেকশন কমিশন আর গিভিং কমস শিরুনি দিয়ে আছে মানুষ, ওয়ের দের ইজ এ মেসেজ, লেডিসক অ্যাট্রাক্ট করার কারণে দে আর গিভিং স্যানিটারি প্যাডস উইথ এ মেসেজ, এইবিলাক আছে। সো দিস আর ডিফারেন্ট মেথডস টু গেট পিপল ইনভলভ ইন টু দ্য ইলেকটোরাল প্রসেস। আর আপনার এই দিস ইলেকশন এক্সারসাইজ ইন ইন্ডিয়া ইজ দ্য বিগেস্ট এক্সারসাইজ এনিওয়ের ইন দ্য ওয়ার্ল্ড। সো আপনার এই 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 দিস ইজ এ ভেরি বিগ টাস্ক। আর যেটু আই শুড মানে কব লাগে যে ইলেকশন কমিশন অফ ইন্ডিয়া ইজ ডুইং এন হারকুলিয়ান টাস্ক। অ্যারাউন্ড 130 crore পিপল, 130 lakh সরি কোটি মানুষ, আর সবই নিজের ভোট সাব্যস্ত করে মানে ভাবি মানে দে থিঙ্ক দ্যাট দে শুড এক্সারসাইজ দেয়ার ইলেকট্রাল ফ্র্যাঞ্চাইজিস। আর আপনার পার্সেন্টেজটু দেখিলে মানে আবার কো নট অনলি ইন আসাম বাট আপনি যদি পার্লামেন্ট এন্ড রেকমেন্ডেশন দেখে দ্য ভোটিং পার্সেন্টেজ ইন লাস্ট 10 years হ্যাজ ইনক্রিজ বাই মোর দেন 10% এভারেজ। পাতিম আর একটা কথা পাতিম, আমি চিফ ইলেকট্রাল অফিসার তরফের বহুখিনি ব্যবস্থা এবার লওয়া হয়েছে তার উপর পাতিম। কিন্তু এই মুহূর্তত আমার সাংবাদিক ঋত্বিক আমার সঙ্গে সংযুক্ত হয়েছে, গতি ঋত্বিকর ওসরলে যান। ঋত্বিক আমি পাতি আছো ঋত্বিক যে কোভিড প্রটোকল মানি তৃতীয় পর্যায়ের নির্বাচন যাতে অতি সফলভাবে রূপায়ণ হয়। প্রথম আর দ্বিতীয় পর্যায়তো ঠিক তেনেধরণে দেখবলে পাওয়া গেছিল, আমি যদি শতকরা হার ঋত্বিক চাও তাহলে যথেষ্ট বৃদ্ধি পাইছে, কোনো কোনো ঠাইত নাই হওয়া, কোনো কোনো ঠাইত কমিছে বারো, সেই সন্দর্ভতো পাতিম। কিন্তু একটা উৎসাহজনক দিক ঋত্বিক আপনি নিশ্চয় আপনি যেহেতু বিভিন্ন ঠাইত গেছে গতি তাত দেখবলে পাইছিল যে বতরে বিঘিনি ঘটালেও কিন্তু রাইজ ওলাই আহিছিল। পাপুরি প্রথম কথাটো হল যে আপুনি যোনটো এতিয়া কথা পাতি আছিল যে তাত সেফটি মেজারটো লৈ সুরক্ষারটো লৈ আর তাত এটা নির্বাচন আয়োগে কৈছে যে যেতিয়া আপনি ইভিএমর ওসরলে যাব আপনার মাস্ক যদি নাই পিনে আপনার মাস্ক দিয়া হব, আর তার সমান্তরালভাবে প্লাস্টিক গ্লোভস যত আপনি বুটামটো টিপার সময় দিয়া হব যোনটো ওয়ান টাইম ইউজ, আর সেইখিনিলে সুরক্ষা করা হয়েছে। আর তাত ভোট কেন্দ্র সময় আপনি যে অযথা আপনি নাথাকে আপনি ভোট দিয়ার পিছত গুছি যাওক, তাত ভিড় নকরিব বা বহুত মানুষের লগত আপনি যোগাযোগ নকরিব সেটা নিশ্চিত করার কারণে তাত ব্যবস্থা করা হয়েছে। আর সেটা গুরুত্বপূর্ণ কথা। আর মূল যে প্রশ্নটি আছিল সেই মূল প্রশ্নটি হল যে বতরে, আর আজি আপনি দেখিলে গুয়াহাটিত যে ধরনের এটা সন্ধ্যা 6 বজারপরা যে ধুমুহার নিচিনা একটা পরিবেশ হল, কোনো কোনো স্থানত শিল বরষুণ হয়েছে, কোনো কোনো স্থানত বরষুণ হয়েছে মানে ডাঙরকে বরষুণ হয়েছে, আর সেটা সকলে শঙ্কাত আছিল যে গুয়াহাটি হোক বা গুয়াহাটির যে 4টা সমষ্টি আছে তাত কম পরিমাণে ভোট হব। কিন্তু আমি যে দেখিল দ্বিতীয় আর তৃতীয় পর্যায়ের যে ভোট গ্রহণ তাত দেখিল যে বরষুণ বা এনে ধরনের প্রাকৃতিক যে দুর্যোগ আছে তাতে কিন্তু কোনো ধরনের প্রভাব পেল নাই, হয়তো তেওঁলোকে রই দিছে আধা ঘন্টা এক ঘন্টা, অকমান বরষুণ কমিছে, তেওঁলোকে তাৰপিছত যিসকল ভোট কৰিবলৈ যাব আছে তেওঁলোকে ছাতি লৈ তেওঁলোকে ওলাই গৈছে, তাত তেওঁলোকে ৰৈছে, আৰু এইবোৰ আমাৰ কেমেৰাত সেইসমূহ বন্দী হৈছে। আৰু আমিও আশা কৰিছোঁ আৰু আমি এবাৰ
সকলোৱে বিচাৰিছে আৰু আমি আশা কৰিছোঁ যে তেনেধৰণে এইবাৰ দি তৃতীয় পৰ্যায়ৰ যিকেইটা সমষ্টি আছে তাত এনেধৰণেই ভোট গ্ৰহণ হওক সকলোৱে লাগিলে দহ মিনিট পোন্ধৰ মিনিট তেওঁলোকে অপেক্ষা কৰক তাৰপিছত তেওঁলোকে ওলাই যাওক ভোট দিবলৈ আৰু এটা কথা ঋতিক যিহেতু গুৱাহাটীবাসী ৰাইজৰ এটা কথা থাকে যে যিহেতু সেই দিনটো বন্ধ থাকে গতিকে সাধাৰণতে ব্যস্ততাৰ মাজত এনেকুৱাও হয় যে বহুতে ভাবে যে ভোট নিদিওঁ ঘৰতে থাকোঁ বন্ধ পাইছোঁ এটা দিন গতিকে আজিৰ দিনটোত ঘৰতে শুওঁ লাগে সেইখন ঘৰত চাৰিজন সদস্য আছে তিনিজনে দিব এজন কিন্তু শুই থকাৰ এটা তেওঁ প্ৰক্ৰিয়া আৰম্ভ কৰে বা তেওঁ ভাবে মনতে ভাবে গতিকে তেনেকুৱা যদি কোনো ধাৰণা মনলৈ নানে ঋতিক নে কি কয় মুঠতে ওলাই আহিব লাগে ভোট দিব লাগে নিশ্চিতভাৱে চাওক আমাৰ যি পেনেলিষ্ট আছে অভিজিতে তেওঁ ইতিমধ্যেই কৈছে যে বিশ্বৰ ভিতৰত ভাৰতেই এনেকুৱা এখন দেশ আছে এনেধৰণে যি গণতান্ত্ৰিক যি নিৰ্বাচন সেইটো এনেধৰণে কৰে আৰু এই ক্ষেত্ৰত যদি আমি নিজেই ওলাই নাহোঁ আমি যদি এদিন বন্ধ পাই আমি ঘৰত থকাটোতকৈ আমি ভোট দিয়াটো আৰু আপোনাৰ অপিনিয়ন মেটাৰ আপুনি পিছত ছ'চিয়েল মিডিয়া বা বেলেগত কোৱাতকৈ আপুনি সেই ভোটটোত আপুনি কওক যে মই এইজনক বিচৰা নাই বা এইখন চৰকাৰক বিচৰা নাই আৰু আমাৰ দায়িত্ব হ'ল আমি চৰকাৰ আমি নিজে নিজে নিৰ্বাচন কৰোঁ তো সেইটো সেইটোৱে হ'ল যে নিজে ওলাই আহক আপুনি নিজে নিৰ্বাচন কৰক আৰু যদি আমাৰ অধিকাৰ সেইটো আৰু আমি আমাৰ অধিকাৰতে আমি চৰকাৰ এখন গঠন কৰোঁ চৰকাৰ নিজে নিজে নহয় আৰু যদি কোনো লোকে ভাবে যে বন্ধ দিন ভোট দি কি হ'ব কিন্তু সেইটোৱে পিছত সেই লোকজন বা সেই ব্যক্তি বা সেই পৰিয়ালটোৱে পিছত কথা কৈ লাভ নাই তেওঁলোকে ওলাই আহিব লাগে আৰু সকলোৱে ওলাই আহি নিজৰ যি গণতান্ত্ৰিক অধিকাৰটো সেইটো সাব্যস্ত কৰিব লাগে ঋতিক ধন্যবাদ জনাইছোঁ আপোনাক ঋতিক ধন্যবাদ আৰু সঁচাকৈ ৰাইজ ওলাই আহিব ভোট দিব আৰু গুৱাহাটীবাসী ৰাইজৰ যি আচলতে এটা সাধাৰণতে এলাহেলা ভাৱ এটা আহে তাতে যদি বৰষুণ দি দিয়েতো ঘৰৰ পৰা ওলাবলৈ একেবাৰে মন নাযাব কিন্তু তেনেকুৱা একো নকৰিব ওলাই আহক ভোট দিয়ক ভোটাধিকাৰ সাব্যস্ত কৰক আলোচনা আমি আগবঢ়াই লৈ যাম সময় এটি বিৰতি মানে জানেনে মাইথন স্ট্রং মানে মাইথন নির্মাণের মানদণ্ড উভতি আহিছোঁ কণ্টেক্ট বিৰতিৰ পাছত আৰু আজি আমাৰ আলোচনা আমি খুব সুন্দৰভাৱেৰে চলাই নিবলৈ চেষ্টা কৰিছোঁ যাতে ৰাইজে বুজি পায় বিশেষকৈ এইবেলি নিৰ্বাচনত দেখিবলৈ পোৱা গৈছে যে ৰাইজ ওলাই আহিছে ভোট দিছে কিন্তু তাৰপিছতো কোনো কোনো ঠাইত বহু সংখ্যক লোক ওলাই অহা নাই আমি এতিয়া থাৰ্ড ফেজ পাম তৃতীয় পৰ্যায় পাম আৰু মঙলবাৰে তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ আছে গতিকে আমি বিচাৰিম আমাৰ তৰফৰ পৰা নিউজ এইটিনৰ তৰফৰ পৰা আহ্বান যে আপোনালোক ওলাই আহক ভোট দিয়ক কিন্তু তাৰ মাজতে কোভিডৰ সংক্ৰমণৰ খবৰো যিহেতু আমাৰ হাতত আহি পৰিছে গতিকে সাৱধানতা অবলম্বন কৰাটো যথেষ্ট জৰুৰী পুনৰ আমি অভিজিত আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আমি কথা পাতি আছোঁ মানে আমি ভোটৰ হাৰৰ ওপৰত কথা পাতি আছোঁ প্ৰটকলৰ ওপৰত কথা পাতি আছোঁ কেনেধৰণৰ ব্যৱস্থা কৰা হৈছে এৱাৰনেছৰ কথা পাতি আছোঁ তাৰ মাজতে আমি ৰুৰেল ভোটাৰ্ছ আৰু আৰ্বান ভোটাৰ্ছৰ ওপৰতো কথা পাতিম ডিফাৰেঞ্চৰ কথা তেওঁলোকৰ পাৰ্থক্যৰ কথা বাপৰে এই আমাৰ মই যদি পাৰ্লামেণ্টাৰী কনষ্টিটুৱেঞ্চিৰ কথা কওঁ এৰাউণ্ড 143 পাৰ্লামেণ্টাৰী কনষ্টিটুৱেঞ্চি আছে তার ভিতর 89 সিটস আর আর্বান কনস্টিটিউয়েন্সি কয় একর্ডিং টু এ সার্ভে মানে আপনি হারটা দেখব দ্যাট রুরেল এটা একটা কথা আছে ইন্ডিয়া ভোটস রুরেল ইন্ডিয়া ভোটস ইন ইলেকশনস আর দিস ইজ ট্রু কিন্তু এতিয়া কি হয়েছে মানে ফ্রম এই 2014 উই হ্যাভ সিন যেতিয়া দেয়ার ওয়াজ এ কমপ্লিট ওয়েভ ডিফারেন্ট একটা ওয়েভ আইছে আর্বান ভোটার্স ওয়ার লেস কম্পেয়ার টু রুরেল ভোটার্স মানে পার্সেন্টেজ অফ ভোটিং কিন্তু আর্বান ভোটার্সৰ ম্যাটাৰ মই এই অসমৰ প্ৰক্ষেপত কওঁ এতিয়া এতিয়া ইলেকশ্যন টু হোৱাট এভাৰ ছাৰ্ভে ইজ কামিং ইট ইজ লুকিং লাইক এ ক্লোজ ফাইট অলপমান ক্লোজ ফাইট আছে থাৰ্ড ফেজত যেতিয়া আর্বান গুৱাহাটী মানে আপুনি যদি অসমৰ 126 ছিটছ মানে ইফ ইউ টেক ইন টু একাউণ্ট 120 এছেম্বলি ছিটছ আর্বান কনষ্টিটিউ আর্বান ছিটছ বেছি নহয় ইটছ জাষ্ট যিটো পাৰ্লামেণ্টাৰী কনষ্টিটিউ ক'লোঁ ইট মে বি এৰাউণ্ড মই একজেক্ট নম্বৰটো নাজানো বাট দিছ এই এই ভোটিং পাৰ্চেণ্টেজ কেন ৰিয়েলি মেক বিগ ডিফাৰেঞ্চ যিটো দেখিছোঁ আমাৰ আপুনি যিটো যেতিয়া ক'লে আৰ্বান ভোটাৰ্ছৰ কথা মই গুৱাহাটীৰ কথাই লওঁ গুৱাহাটী এটা মহানগৰী এতিয়া বহু মানুহে ভাবি থাকে এই ভোট দি কি কৰিম এইটো অলপমান ইণ্টেলেকচুৱেল লেভেলত থাকে ন' পলিটিচিয়ান ডাজ এনিথিং এই মানে আপুনি এই যে আড্ডা চলি থাকে তাত গ'লেই আপুনি দেখিব এই এইবাৰ যে ৰাজনৈতিক মানে চৰ্চা চলি থাকে তাত না ভোট কৰি কি কৰিম এভৰি পাৰ্টি ইজ ছেম দিছ ইজ এ ৱে টু এস্কেপ ইয়'ৰ মানে ইফ ইউ ডোণ্ট কাম আউট টু ভোট
আপুনি ইফ এক্স ওয়াই জেড কোনো পাৰ্টিকুলৰ দিলে বাট দেয়াৰ দেয়াৰ ইফ ইউ ডোণ্ট এক্সাৰচাইজ ইয়াৰ ফ্ৰেঞ্চাইজি উইচ মানে ডেমোক্ৰেচি গিভছ ইউ এজ এ ৰাইট দেন দেয়াৰ ইজ ইউ কাণ্ট কুৱেশ্যন গভৰ্ণমেণ্ট কিন্তু এই টেণ্ডেঞ্চিটো কিন্তু আৰ্বান ভোটাৰ্ছত আছে আছে এইবুলি দেখিবলৈ পোৱা গৈছে যে নগাঁও নিচিনা ঠাইত কিন্তু আৰ্বান ভোটাৰ্ছ ওলাই আহিছে মানে সংখ্যা যদি আমি পাৰ্চেণ্টেজ হিচাপত চাওঁ তেতিয়াহ'লে আৰ্বান ভোটাৰ্ছৰ পাৰ্চেণ্টেজ তাত আছে বৃদ্ধি পাইছে গতিকে অৰ্থাৎ কিছু কিছু ৰাইজ এটা ওলাই আহিছে কিন্তু মই আৰু এটা কথা এইখিনিতে কওঁ ৰাইজকো কওঁ যে আমি ছ'চিয়েল মিডিয়াত ঋতিকে এটা কথা ক'লে যে সামাজিক যিসমূহ মাধ্যম আছে তাত আপোনালোকে ধৰি লওক সমালোচনা আমাৰ চলে সমালোচনা কৰক কিন্তু নিজৰ কৰ্তব্যটো কৰি সমালোচনা কৰিলে নিশ্চয় ভাল হ'ব ভোট দি যদি আপুনি নিজৰ পাব্লিচিটি যেনেধৰণে আমি কৰোঁ সাধাৰণতে ভোট দি যদি আপুনি সুন্দৰকৈ নিজৰ আঙুলিত থকা চাপটো আপুনি দেখাই পাব্লিচিটি কৰে আপোনাক দেখি আৰু 10 ওলাই আহিব তাৰোপৰি নিউজ এইটিনত আমি আন এটা ব্যৱস্থাও আপোনাৰ বাবে ৰাখিছোঁ আপুনি ভোট দিয়াৰ পাছতে এখন চেলফি তোলক আমাৰ এটা নাম্বাৰ আমি দিম পাছত গতিকে সেই নাম্বাৰত আপোনালোকে ইতিমধ্যে চাগে আপোনালোকে পাইছে সেই নাম্বাৰত আপোনালোকে এখন চেলফি দিব গতিকে এনেধৰণে সজাগতাৰ চেষ্টা কৰা হৈছে আমিও কৰিছোঁ আপোনালোকো ওলাই আহক তাৰ মাজত আমি পুনৰ কোভিডৰ প্ৰসংগলৈ যাম মই আপোনাৰ ওচৰলৈ আহিছোঁ কোভিডৰ কথা আমি পাতি আছোঁ ইয়াৰ মাজত এনেকুৱা নহয়তো যে ধৰি লওক মই এটা ভেকচিন ল'লোঁ কোভিড ভেকচিন ল'লোঁ ধৰি লওক কোভিড ভেকচিন লৈ মই যদি ভাবোঁ যে একো নাই মই এতিয়া মাছ চাছ পিন্ধি নাযাওঁ চেনিটাইজাৰনো কি মই ভোট দিবলৈ যাওঁ এইটো কিমান দূৰ গ্ৰহণযোগ্য আচ্ছা এইটো খুব ভাল প্ৰশ্ন আপুনি সুধিলে তাৰমানে এতিয়া বৰ্তমান আমাৰ ভাৰতবৰ্ষত 70% ৰাইজৰ যদি আমি লেবৰেটৰীত টেষ্ট কৰোঁ আমাৰ যোনটো এণ্টিবডি বা আমি চাওঁ আমাৰ যোনটো মানে এণ্টিবডি টাইটাৰ বা যোনটো মানে কোভিড প্ৰতিৰোধ কৰিব পৰা বা আমি হাৰ্ড ইমিউনিটি বুলি যোনটো কওঁ নাই গতিকে ভেকচিনেশ্যন প্ৰচেছটো আৰম্ভ হৈছে আমাৰ ইয়াতে আমি কোভিশ্বিল্ড আৰু কোভেক্সিন এই দুটা ফেজ 3 ট্ৰায়েলত থকা ভেকচিনৰ দ্বাৰা মানুহখিনিক ডিষ্ট্ৰিক্ট ৱাইজ বা এনেকৈ ICMR আৰু গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই জাগা অনুযায়ী আমাক এই দুয়োটা ভেকচিন ৰাইজক দিয়াইছে প্ৰথমতে আমি স্বাস্থ্য কৰ্মচাৰীসকলে পালোঁ তাৰপিছত ছিনিয়ৰ চিটিজেনছখিনিয়ে পালে এতিয়া 45তকৈও ওপৰ বয়সৰ মানুহে সেইখিনি ভেকচিন লৈ আছে গতিকে প্ৰচেছটো আৰম্ভ হৈছেহে তাৰ উপৰিও এতিয়া ভেকচিনটো নতুন দুয়োটা ভেকচিন নতুন যিখিনি চাইণ্টিফিক লিটাৰেচাৰত আমাৰ হাতত তথ্য আছে বহু কথা আমি আকৌ জানিবলৈ বাকী আছে যেনেকৈ এতিয়া যিকেইটা ভেকচিন আন জেগাত যেনেকৈ US মডাৰ্ণা ফাইজাৰৰ ভেকচিনটো আছে তাৰে এফিকেচিটো 90%তকৈ ওপৰত বুলি কৈছে কিন্তু আমি যোনটো কোভিশ্বিল্ড যোনটো কামৰূপ ডিষ্ট্ৰিক্টত আমি সকলোৱে লৈছোঁ সেইটো 70%টো নিচেই কম কাৰণ 30% মানুহৰ তাৰমানে ভেকচিনটো ল'লে তেওঁলোক উপকৃত নহ'বও পাৰে কিন্তু সেইসকল কথা আকৌ আমি লেবৰেটৰীত চাব লাগিব আৰু কমিউনিটিত চাব লাগিব দুয়োখিনি ষ্টেটিষ্টিকেল ডাটা এনালাইচিছ কৰিব লাগিব তাৰে পিছতে আমি সঠিককৈ ক'ব পাৰিম ভেকচিনটোৰ পৰা আমি কিমান উপকৃত হ'লোঁ কাৰণ ভেকচিন এতিয়া ৰাইজৰ এটা ড'জ হৈছে চাগে লোৱা হয় এটা ড'জ লোৱাৰ পিছত আমি কিমানখিনি আমি ইমিউনিটি পাইছোঁ সেইটোও এটা লেবৰেটৰীত মেজাৰ কৰিব পাৰি কিন্তু সেই সকলো তথ্য এতিয়া চৰকাৰৰ ওচৰত গৈহে আছে ইট ইজ অনগোয়িং প্ৰচেছ তাৰ উপৰিও দ্বিতীয় ভেকচিনটো ল'ব দ্বিতীয় ভেকচিনটো লোৱাৰ পিছত আমি এটা ইমিউনিটি পাম সেইটো এক নম্বৰ কথা দ্বিতীয় কথা এটা বহুত মানে ইয়াতে গুৰুত্বপূৰ্ণ আৰু ক'বলগীয়া যে আমি যোনটো ভেকচিন লৈছোঁ এইটো কথা আমি সকলোৱে জানো আমি UK ষ্ট্ৰেইনৰ কথা শুনিছোঁ UK ষ্ট্ৰেইনেই নহয় এতিয়া আপোনাৰ ছাউথ আফ্ৰিকান ষ্ট্ৰেইন আছে তাৰে পিছত ব্ৰাজিলিয়ান ষ্ট্ৰেইন আছে গতিকে ষ্ট্ৰেইন বুলি ক'লে আমি এইটো বুজোঁ যে ভাইৰাছটোৱে মিউটেশ্যন কৰিছে নিজকে সলনি কৰিছে যাতে মানুহক আৰু বেছি মানে সহজে আক্ৰান্ত কৰিব পাৰে গতিকে এইটো প্ৰকৃতিৰ নিয়ম আৰু যিহেতু কোভিড ভাইৰাছটো হৈছে এটা RNA ভাইৰাছ RNA ভাইৰাছ অকল কৰোণা নভেল কৰোণা ভাইৰাছেই নহয় আন সকলো মানে RNA ভাইৰাছত বা যেনেকুৱা ইনফ্লুৱেঞ্জা ভাইৰাছে হওক সাধাৰণ কমন কোল্ড ভাইৰাছে হওক মিউটেশ্যনছ ৰেণ্ডমলি হৈয়ে থাকে ভাইৰেল পপুলেশ্যনত মিউটেশ্যনছটো এটা খুব এটা সাধাৰণ এটা ঘটনা কিন্তু আমি
কিয় সজাগ হ'ব লাগিছে এতিয়া আমি মিউটেশ্যনটো হোৱাৰ কাৰণে মানে একো নতুন কথা নহয় আমাৰ কাৰণে কিন্তু কিছুমান ধৰণৰ মিউটেশ্যন যদি ভাইৰাছটোত হৈছে সেইটোৰ কাৰণে আমাৰ পাব্লিক হেলথ পইণ্ট অফ ভিউৰ পৰা সেইটো এটা চিন্তা কৰিব লগা বিষয় যেনেকুৱা যদি যোনটো মিউটেশ্যন হৈছে তাৰ ফলত যদি ভাইৰাছে সকল মানে তাৰ ইনফেক্টিভিটি বা ট্ৰান্সমিশ্যন এনেকুৱা ধৰণৰ প্ৰপাৰ্টিবিলাক যদি বাঢ়ি গৈছে তেনেহ'লেতো আমাৰ কেছ বাঢ়িব বা মানুহৰ যেতিয়া ক'ভিড হ'ব নতুন মিউটেণ্ট ষ্ট্ৰেইনৰ দ্বাৰা আক্ৰান্ত হোৱাৰ পাছত বেমাৰটো বেছি ছিভিয়াৰ ডিজিজ হ'ব আৰু এইবিলাক কাৰণত আমি চিন্তিত ভাইৰাছৰ এগেইনষ্টে যদিও আমি ভেকচিন ডেভেলপ কৰিছোঁ তাৰে লগতে এইখন মানে আমাৰ যুদ্ধ চলি থাকিব কাৰণ ভাইৰাছে মিউটেশ্যন কৰিছে আৰু মিউটেণ্ট ষ্ট্ৰেইনে হয়তো প্ৰটেকশ্যন আমাক দিবনে নিদিয়ে গতিকে বহুত অনিশ্চয়তা এতিয়াও আছে যদিও আমি এটা ৱাইল্ড ভাইৰাছ যোনটো আমি অৰিজিনেল মানে আমি যোনটো ভাইৰাছ আছিলে সেইটোৰ এগেইনষ্টে আমি ইমিউনিটি পাইছোঁ কিন্তু নতুন যিখিনি ষ্ট্ৰেইন হৈছে তাৰে এগেইনষ্টে আমি ইমিউনিটি পাইছোঁ নে নাই আমি নাজানো নাজানো আমি পাতি গৈ থাকিম সঁচাকৈ অতি গুৰুত্বপূৰ্ণ কিছু কথা আমি পাতিছোঁ কাৰণ এইবোৰ আচলতে মানুহৰ মনত এতিয়া বিভিন্ন প্ৰশ্ন আহিছে ভেকচিনেশ্যন লৈ বহুত প্ৰশ্ন আহিছে হয়নে গতিকে আমি পাতিম কিন্তু সময় হৈছে চমু বাণিজ্যিক বিৰতি ले आइए ओकाया होम इन्वर्टर बैटरी इसकी एडवांस ट्यूबलेस স্বাগতম বিৰতিৰ পাছত আৰু আলোচনা আমি অব্যাহত ৰাখিছোঁ বিশেষকৈ তৃতীয় পৰ্যায়ক লৈ আৰু সমান্তৰালভাৱে আমি যিহেতু পাতি আছোঁ যে ভোটৰ হাৰ বৃদ্ধি হ'ব লাগে আমি যোৰহাটলৈ যাম গৌতম আছে আমাৰ সৈতে গৌতম যিহেতু প্ৰথম অৱস্থাতে প্ৰথম পৰ্যায়তে আমি পাতিছিলোঁ গৌতম তেতিয়াও আপোনাৰ সৈতে সংযুক্ত হৈছিলোঁ ভোটৰ হাৰৰ কথা আমি পাতিছিলোঁ আৰু তাৰোপৰি গৌতম আমি এই মুহূৰ্তত অভিজিৎ দেৱ যিহেতু আমাৰ সৈতে আছে তেওঁ ৰুৰেল আৰু আৰ্বানৰ কথা আমি পাতিছোঁ ডিফাৰেঞ্চ কাৰণ আৰ্বানৰ লোকসকলে সদায় তেওঁলোকৰ এটা ধাৰণা থাকে যে এলাহ লাগিছে ভোট দিবলৈ ওলাই নাযাওঁ বতৰ বেয়া বা আনুষাংগিক বিভিন্ন ধৰণৰ দিশ যিবোৰে ক্ষতি কৰে আমি কিছু সময় আপোনাৰ সৈতেও এই সন্দৰ্ভত পাতিব বিচাৰিম যোৰহাটৰ প্ৰেক্ষাপটৰ পৰা হয় নিশ্চয়কৈ পাপৰি আমি ইয়াৰ পূৰ্বে উল্লেখ কৰিছিলোঁ যে এইবাৰ যোৰহাট জিলাখনৰ পাঁচটা যি সমষ্টি আছে সেই পাঁচটা সমষ্টি আটাইকেইটা সমষ্টিতে ভোটদানৰ হাৰ পূৰ্বতকৈ অৰ্থাৎ 2016 চনৰ যি বিধানসভা নিৰ্বাচন তাতকৈ বহু পৰিমাণে কম হৈছিলে অৰ্থাৎ এইবাৰ 2021 চনৰ বিধানসভা নিৰ্বাচনত ভোটদানৰ হাৰ আছিলে সমগ্ৰ জিলাখনৰ পাঁচটা সমষ্টিত 76.94% আৰু 2016 চনত এই হাৰ আছিলে 82.42% অৰ্থাৎ এইবাৰ 5.48% ভোটদান কম হৈছে কিন্তু আমি যদি 2019 চনৰ যি লোকসভা নিৰ্বাচনৰ কথা যদি আমি এই ইয়ালৈ আনো তেতিয়াহ'লে দেখা যায় যে সেই লোকসভা নিৰ্বাচনত কিন্তু 74.94% ভোটদান হৈছিলে অৰ্থাৎ ভোটদানৰ হাৰ 2016 চনৰ বিধানসভা নিৰ্বাচনত বহুত আছিলে অৰ্থাৎ 82.42% হৈছিলে আৰু তাৰোপৰি আমি যদিহে সমষ্টিসমূহৰ কথা বিশ্লেষণ কৰোঁ তেনেহ'লে কেৱল যোৰহাট বিধানসভা সমষ্টিতে এইবাৰ যি ভোটদান হৈছে 74.67% আৰু 2016 চনত এই হাৰ আছিলে 79.84% অৰ্থাৎ এইবাৰ 5.17% ভোটদান যোৰহাট সমষ্টিত কম হৈছে আৰু যদি আমি ভোটাৰৰ সংখ্যা উল্লেখ কৰোঁ তেনেহ'লে যোৰহাট সমষ্টিটোতে এইবাৰ পূৰ্বৰ তুলনাত অৰ্থাৎ 2016 চনৰ তুলনাত প্ৰায় 9,337 গৰাকী ভোটাৰে এইবাৰ ভোট দিয়া নাই 2016 চনৰ লগত যদি আমি তুলনা কৰোঁ ঠিক সেইদৰে তিয়ক সমষ্টিটো যদি আমি বিবেচনা কৰোঁ পাপৰি দেখা গৈছে যে তুলনাত যদি আমি কৰোঁ তেনেহ'লে 2016 চনৰ তুলনাত 5.36% ভোটদান কম হৈছে দেৰগাঁও বিধানসভা সমষ্টিত 5.89% ভোটদান কম হৈছে ঠিক সেইদৰে তিতাবৰত 5.64% ভোটদান কম হৈছে আৰু মৰিয়নীত 6.49% ভোটদান কম হৈছে অৰ্থাৎ মৰিয়নীত 7,926 গৰাকী ভোটাৰে এইবাৰ ভোটদান কৰা নাই 2016 চনৰ তুলনাত কিন্তু দেখা গৈছিলে বিগত 2016 চনৰ নিৰ্বাচনত প্ৰায় 1400-1500 ভোটৰ ব্যৱধান আছিলে যি ৰূপজ্যোতি কুৰ্মী আৰু যি অলক ঘোষ ডাঙৰীয়া আছিলে অলক ঘোষ ডাঙৰীয়াতকৈ ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াই 1500-1600 ভোট বেছি পাই জয়লাভ কৰিছিলে ঠিক সেইদৰে তিতাবৰ সমষ্টিটোত 17,000 ভোটৰ ব্যৱধান আছিলে দুগৰাকী প্ৰাৰ্থীৰ মাজত আৰু যোৰহাট বিধানসভা সমষ্টিত 12,000 ভোটৰ ব্যৱধান আছিলে গতিকে যদি আমি তুলনামূলক
বিশ্লেষণ কৰি চাওঁ তেনেহলে যি সকল লোকে ভোট নাই দিয়া সেই লোকসকল কোন প্ৰকৃততে নতুন ভোটাৰ নে যি সকল ভোটাৰ বিজেপিৰ ভোট বেংক আছিলে বা কংগ্ৰেছৰ ভোট বেংক আছিলে সেই সকল লোকে ভোটদান নাই কৰা সি হয়তো এবাৰ এই নিৰ্বাচনত এক ডিচাইডিং ফেক্টৰ হ'ব পাৰে কিয়নো কেইবাটাও সমষ্টিত নৰ পৰা 10,000 লোকে কিন্তু 2016 চনৰ তুলনাত এবাৰ ভোটদান কৰা নাই যদিও 2016 চনৰ তুলনাত বহুসংখ্যক ভোটাৰৰ সংখ্যা এবাৰ বৃদ্ধি হৈছে কিন্তু যদি আমি চাওঁ যে 2016 চনত উদ্বোধন হোৱা ভোটাৰৰ সংখ্যা বৃদ্ধি পাইছে, ভোটাৰৰ সংখ্যা হয়, আপুনি এটা পইণ্ট কৈছে যে ভোটাৰৰ সংখ্যা বৃদ্ধি পাইছে, আমি যদি চাওঁ তুলনামূলকভাৱে ভোটাৰৰ সংখ্যা বৃদ্ধি পাইছে, আৰু নতুন ভোটাৰৰ সৃষ্টি হৈছে, কিন্তু তাৰ পিছতো বিশেষকৈ যোৰহাটৰ নিচিনা ঠাইত ভোটাৰ পাৰ্চেণ্টেজ বা ভোটাৰৰ শতকৰা হাৰ কমি যোৱাটো কিন্তু উদ্বেগজনক কথা, আপুনি যিহেতু যেতিয়া ৰিপৰ্ট কালেক্ট কৰে আ
পাপৰি সক যেতিয়া আমি 2016 চনত দেখা পাইছিলোঁ যে ৰাতিপুৱা পুৱা 5 বজাৰ পৰা 5:30 বজাৰ পৰা ভোটাৰৰ দীঘলীয়া লাইন আছিল যিসমূহ অঞ্চলত বিশেষকৈ ভোটাৰসকল দেৰিকৈ ওলাই আহে তেওঁলোকে দীঘলীয়া শাৰী আমি গড়মূৰ অঞ্চলত দেখা পাইছিলোঁ চিনামৰ অঞ্চলত দেখা পাইছিলোঁ আৰু হয়তো তেওঁলোকে পৰিৱৰ্তন বিচাৰিছিলে অৰ্থাৎ যেতিয়া এখন চৰকাৰ পৰিৱৰ্তন বিচাৰে তেনেহ'লে সকলো লোকে এইটো বিবেচনা কৰে যে তেওঁ ভোটটো যদি নিদিয়ে হয়তো সেই পৰিৱৰ্তনটো নাহিব পাৰে গতিকে হিলডল ভাঙি ৰাইজ ওলাই আহে ভোটদান কৰিবৰ বাবে কিন্তু যেতিয়া জনসাধাৰণৰ মনত এটা ভাৱ থাকে যে যি চলি আছে তেনে চলি থাকক যে মই ভোট দিবলৈ নগ'লেও হয়তো বিশেষ প্ৰভাৱ নপৰে তেনে এক ধাৰণাৰ বশৱৰ্তী হ'লেও হয়তো এনেধৰণৰ ভোটদানৰ হাৰ কম হ'ব পাৰে আৰু যিহেতু ভোটদানৰ দিনটো যোৰহাটত আমি দেখা পাইছিলোঁ সমগ্ৰ উজনি অসমতে বতৰ ফৰকাল আছিলে গতিকে তেনেধৰণৰ কোনো প্ৰাকৃতিক পৰিৱেশ বা অন্যান্য কোনো কাৰক নাছিলে যে ভোটদানৰ হাৰটো কম হ'ব লাগে গৌতম প্ৰথম পৰ্যায়ত কিন্তু বতৰ ফৰকাল আছিল কোনো ধৰণৰ তাত দেখিব কোনো ধৰণৰ বাধা বিঘিনি বুলিবলৈ একো নাছিলে আৰু তাতে প্ৰথম পৰ্যায় ফাৰ্ষ্ট ফেজৰ ভোট আছিলে গতিকে সেই সময়ত সকলোৱে আশা কৰিছিলে যে যোৰহাটৰ নিচিনা ঠাইত সাধাৰণতে ৰাইজ ওলাই আহিব গতিকে সেই হয়তো আপুনিয়ে মই সাধাৰণভাৱে যিটো কথা কওঁ যে মই ভোট নিদিলে হয়তো একো প্ৰভাৱ নপৰে তেনেকুৱা এটা ধাৰণাৰে হয়তো ৰাইজ ওলাই নাহিল অন্য হয়তো বিশেষ ইমান কাৰণ হ'ব নালাগে নিয়মমতে যদি আপুনি চায় হয় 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 নিশ্চয় তেনে এটা ধাৰণাৰে আমি সকলোৱে তেনে এটা ধাৰণাই কৰিছে আৰু পাপুৰি আৰু এটা কথা আলোচনা হৈছে যিহেতু ৰাজনৈতিক দলসমূহৰ মাজত আমি আলোচনা কৰিছোঁ তেওঁলোকৰ সৈতে যে ডিচাইডিং ফেক্টৰ হ'ব নেকি অৰ্থাৎ যিসকল লোকে ভোটদান কৰিবলৈ ওলাই অহা নাই তেতিয়া আমাক তেওঁলোকে কৈছিলে যি ভোটাৰ তালিকা আছে অৰ্থাৎ যিটো সংখ্যা আছে যে যোৰহাটত ভোটাৰৰ সংখ্যা 180,618 গৰাকী তাৰ মাজতো বহু এনে ব্যক্তি আছে যি বৰ্তমান মৃত আৰু সেই মৃত লোকসকলৰ নাম ভোটাৰ তালিকাৰ পৰা কটা হোৱা নাই তেনেধৰণৰ কেইবা হাজাৰ লোক আছে বুলি তেওঁলোকে আমাক জানিবলৈ দিছিলে গতিকে সেই কথা নিশ্চয়তা আমাৰ ওচৰত নাই যে মৃত ব্যক্তিৰ নাম ভোটাৰ তালিকাত আছে বা এই যি পাৰ্চেণ্টেজ আমি ইতিমধ্যে উল্লেখ কৰিছোঁ তাত সেই মৃত লোকসকলেও প্ৰভাৱ পেলাবনে নেপেলাব সেয়া আমি নাজানো কিন্তু পাপৰি এইটো কথা ক'ব পাৰোঁ যে যোৰহাট ঠিক সেইদৰে দেৰগাঁও ঠিক সেইদৰে মৰিয়নি তিতাবৰ এই আটাইকেইটা সমষ্টিতে 8,000-10,000 লোক কিন্তু ভোটদান কমিছে 2016 চনৰ বিধানসভা নিৰ্বাচনৰ তুলনাত আৰু সেই যিসংখ্যক লোকে ভোট দিবলৈ অহা নাই সেই সংখ্যাটোৱে কিন্তু 2016 চনত আমি দেখিবলৈ পাইছিলে ডিচাইডিং ফেক্টৰ হৈছিলে অৰ্থাৎ তাতকৈ কম ব্যৱধানত প্ৰাৰ্থী জয়ী হৈছিলে পাপৰি নিশ্চয় গৌতম ধন্যবাদ জনাইছোঁ আপোনাক গৌতম ধন্যবাদ আপোনাক যিটো বিষয়ৰ ওপৰত আমি আচলতে পাতিলোঁ অভিজিটিভ যে যোৰহাটৰ যিটো আপুনি কথা ইতিমধ্যে আমি জনালোঁ দৰ্শকসকলক যে প্ৰথম পৰ্যায়ত আচলতে সেইটো এটা প্ৰভাৱ পৰিছিল আমাৰ হাতত সেইখিনি সময়ত তথ্য আছিল কিন্তু কাৰণ কি নিশ্চয়তা একো নাই গতিকে দ্বিতীয় পৰ্যায়ত কিন্তু তুলনামূলকভাৱে যথেষ্টখিনি বাঢ়িছিল তৃতীয় পৰ্যায়টোতো যাতে ৰাইজে তেনেকুৱা ভুল নকৰে ৰাইজ যাতে ওলাই আহে বা মোৰ ভোটটোৱে ইমান প্ৰভাৱ নেপেলাই ধৰণৰ এটা ধাৰণা যাতে মনলৈ নানে আপোনালোক যাতে ওলাই আহে আৰু ভোট দিয়ে গতিকে সেয়া এটা আহ্বান আমাৰ তৰফৰ পৰা আমি যিহেতু কথা পাতি আছোঁ আৰু বিশেষকৈ আমি CEOৰ কথা পাতি আছোঁ CEO অফিচৰ কথাও আমি পাতি আছোঁ বিভিন্ন ধৰণে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে সজাগতাৰ ক্ষেত্ৰত বিশেষকৈ যিসকল 80ৰ ঊৰ্ধৰ লোক আছে তেওঁলোকৰ বাবেও বিশেষ ব্যৱস্থা কৰা হৈছে ঠিক তেনেধৰণে কোভিড পেচেণ্ট আছে তেওঁলোকৰ বাবেও বিশেষ ব্যৱস্থা কৰা হৈছে কিছু বিস্তৃতভাৱে জানিম যাতে তৃতীয় পৰ্যায়টো ৰাইজৰ সুবিধা হয় এইখিনি পাতিলে আপুনি পাপৰি যিটো ক'লে যে স্পেচিয়েল প্ৰভিশ্যনবিলাক কৰা হৈছে আমি সাংবাদিক এইটো ক'ব লাগিব আমাৰ কাৰণে এটা স্পেচিয়েল প্ৰভিশ্যন হৈছে পোষ্টেল বেলেটৰ কোভিড এফেক্টেড পিপল বা মানে পিপল হু আৰ মানে এবাভ 80 ইয়াৰ্ছ অফ এজ ঘৰত গৈ এই পোষ্টেল বেলেটৰ ব্যৱস্থা দিছে দিছ আৰ ৱেলকাম ষ্টেপছ মানে আপোনাৰ গণতন্ত্ৰক ইট মেকছ ষ্ট্ৰংগাৰ মানে এই আপোনাৰ কোনো হেণ্ডিকেপ নাই মানে এইটো আপোনাৰ মানে ইউ হেভ টু এক্সাৰচাইজ ইয়াৰ ভোট এইটো আপোনাৰ ফাৰ্ষ্ট ৰাইট এজ এ চিটিজেন অফ এ কাণ্ট্ৰি
তো এইবিলাক আপুনি যদি দেখে দিস আর ভেরি ভেরি গুড স্টেপস, মানে ইলেকশন কমিশন হ্যাজ গন টু ইয়র ডোর স্টেপ, এইবিলাক এইবিলাক মানে যেবিলাক এফর্টস করেছে, সো ইট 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 অনলি মেক্স ডেমোক্রেসি স্ট্রংগার। আপনার যান ইলেকট্রেল পার্টিসিপেশন থাকিব, যান পিপুল উইল হ্যাভ সে ইন দ্য ফর্মেশন অফ দ্য গভর্নমেন্ট। সো আপনি যদি ওভারঅল দেখে দিস আর ভেরি গুড স্টেপস। আর কোভিড লই হোয়াট এভার ইলেকশন কমিশন ইজ ফেসড এতিয়াও, মই আই ওয়াজ ইন বরাক ভেলি, মই আসিল দেখিল বহুত পোলিং স্টেশন গলো, এই আপনার মোস্ট অফ দ্য পোলিং স্টেশন আই হ্যাভ সিন, এই আপনার এই থার্মোমিটার আছে, হ্যান্ড স্যানিটাইজার আছে, বা পিপুল আর মিনস এই হু আর হ্যান্ডলিং দ্য থিংস, মানে ইলেকশন কমিশনার, দে মেড জেনারেল এটা ফোর্স করেছে, রাখেছে জেনারেল ব্যবস্থা। পোলিং প্রিজাইডিং বিষয়াসকল যেটা নিজের ভোট কেন্দ্রে গেছে, তেওঁলোকৰ মানে যি ব্যাগ আছে তাতো কিন্তু মাস্ক লৈ গৈছে, সেয়া ব্যবস্থাও করা হয়েছে, কিন্তু মাস্ক আপনি যদি মাস্ক পিন্ধি না যায় আপনার তারপরে দিব, সেই ভোট কেন্দ্রতে আপনাকে এখন মাস্ক দিব, হয় নে? মই এটা কথা হেৰি উল্লেখ হৈছিলে যে গ্লাভছ দিছিলে, এতিয়া গ্লাভছটোৰ মানে বিষয়ে মই ক'ব লগা আছে, হেণ্ড চেনিটাইজাৰ ব্যৱহাৰ কৰি পেলাই তেওঁলোকে যদি ভোট দান কৰে সেইটো বেছি বেটাৰ হয়, কিয়নো কাৰণ গ্লাভছ আপোনাৰ সেইখিনি ষ্টেৰাইল ষ্ট'ৰ কৰিছেনে নাই সেইটো এক নম্বৰ কথা, দ্বিতীয়তে গ্লাভছপাত মানুহজনে ব্যৱহাৰ কৰি তাৰপিছত সেইখিনি ডিছপ'জ কৰিব লাগিব, আৰু যদি কোনোবা ইনফেক্টেড মানুহ আছে তেওঁৰ হাতত গ্লাভছপাত ব্যৱহাৰ হৈছে তাৰে পিছত সেই বায়'মেডিকেল ৱেষ্টখিনি আপোনালোকে ডিছপ'জ কেনেকৈ কৰিব, আমি যিহেতু সময় বিৰতি হৈছে গতিকে এইখিনিতে এটা চমু বাণিজ্যিক বিৰতি ল'ম, তাৰপিছত উভতি আহি আমি এই সন্দৰ্ভত বিস্তৃতভাৱে পাতিম। গম পালো এসপ্তাহো নাই হোৱা, খন্তেক বিৰতিৰ পাছত উভতি আহিছোঁ। আমি কিছু কথা আধৰুৱা হৈ ৰৈছিল কিন্তু যিখিনি জনাটো খুবেই প্ৰয়োজন ৰাইজৰ বাবে, হয় গ্লোভছৰ কথা পাতিছিলোঁ, হয় এতিয়া আমি কোভিড এপ্ৰপ্ৰিয়েট বিহেভিয়াৰ বুলি যেনেকৈ আমি ক'লোঁ, কোভিড এপ্ৰপ্ৰিয়েট বিহেভিয়াৰত আমি মানে এইটো কথা জানিব লাগিব যে আমি আমাৰ ৰিচোৰ্চেছবিলাকৰ অপ্টিমাইজ ইউজ কৰোঁ, গ্লাভছযোৰ য'ত প্ৰয়োজন তাতে ব্যৱহাৰ কৰোঁ, প্ৰতিজন মানুহে গ্লাভছ পিন্ধি পেলাই ভোট দিব নালাগে মোৰ মতে, মোৰ ধাৰণা, কাৰণ আমি কৰোণা ভাইৰাছৰ কাৰণে যিখিনি আমি ব্যৱস্থা ল'ব লাগে, হাত ধোৱা বা হেণ্ড চেনিটাইজাৰ ইজ চাফিচিয়েণ্ট, তাৰমানে তাৰে পৰা হেণ্ড চেনিটাইজ কৰি ল'লেই আমাৰ প্ৰপাৰ, আমি যদি শুদ্ধকৈ হেণ্ড চেনিটাইজাৰটো ব্যৱহাৰ কৰোঁ তাতে আমাৰ যথেষ্টখিনি প্ৰব্লেমটো ছল্ভ হৈ যায়, আৰু অযথা ক'ভিড বা এনেকুৱা ধৰণৰ জাবৰ জোঁথৰ আমি ক'তো গোটাব নালাগে, কাৰণ সেইখিনি আকৌ ডিছপ'জ কৰা এটা মানে এটা বেলেগ ব্যৱস্থা থাকে, গতিকে সেই আননেচেচেৰী কিছুমান আকৌ যদি সেনেকুৱা আমাৰ ৱেষ্ট জেনেৰেট হয় তাৰে পৰাও সমাজত আকৌ ক'ভিড বিয়পিব পাৰে, গতিকে তাতে আমি য'ত যোনে ব্যৱহাৰটো উচিতভাৱে জানে তেওঁ গ্লাভছযোৰ ব্যৱহাৰ কৰিব, আৰু যিহেতু শেষত মই এইটো কথাই ক'ব বিচাৰোঁ যে ক'ভিড এটা পাব্লিক হেলথ প্ৰব্লেম, গতিকে সমাধানো পাব্লিকেই আনিব লাগিব, কাৰণ এইটো মই নাজানো যে আমাৰ মেডিকেল ফেটাৰ্নিটিৰ প্ৰব্লেম নহয়, এতিয়া ক'ভিডৰ পৰা প্ৰতিৰোধ কৰিবলৈ মাস্ক পিন্ধা, হাত ধোৱা, নিজৰ বেছিক হাইজিন মেইনটেইন কৰা, এইখিনি ৰাইজে নিজে কৰিব লাগিব, আৰু মই ভাবোঁ যে এয়া আমাৰ এই বছৰ আহিছে বা যোৱা বছৰৰ পৰা আমি ইয়াতে ভুগি আছোঁ এনেকুৱা নহয়, আমাৰ আগলৈও আমি এনেকুৱা ধৰণৰ বহুত প্ৰত্যাহ্বান বা ভাইৰেল ইনফেকশ্যন বা আন আন ধৰণৰ ইনফেকশ্যনছ আহিব, গতিকে আমাৰ যিখিনি আমাৰ ছ'চিয়েল ৰেছপঞ্চিবিলিটি, আমাৰ বিহেভিয়াৰেল চেঞ্জ, মাস্ক পৰিধান কৰা, আমি জানো যে আমাৰ ছাউথ ইষ্ট এছিয়ান কাণ্ট্ৰিজ মানুহে আগৰ পৰা তেওঁলোকে আগতে ভুক্তভোগী, গতিকে তেওঁলোকে এটা তেওঁলোকৰ কালচাৰতে হৈ গৈছে মাস্কখন পিন্ধা, গতিকে আমিও সেই কিছুমান নতুনত্ব আনিব লাগিব, আৰু মই দেখিছোঁ যে আপুনি ক'ভিড প্ৰতিৰোধ হোৱাৰ লগতেও আন আন ধৰণৰ এলাৰ্জি, ইনফেকশ্যন আৰু বহু ধৰণৰ বেলেগ বেমাৰৰ পৰা আপুনি বাচি থাকিব পাৰে মাস্কখন পিন্ধি থাকিলে, গতিকে সেইটো অভ্যাসত পৰিণত কৰক আৰু ৰেছপঞ্চিবল হিচাপে নিজৰ বহুত পলিটিকেল এজ ৱেল এজ ছ'চিয়েল ৰেছপঞ্চিবিলিটি পালন কৰক আৰু ভোট দিয়াৰ লগতে ক'ভিড প্ৰট'কল আৰু ক'ভিড মানি চলক।
সঁচাকৈ বহুখিনি আচলতে জানিবলগা কথা আপোনাৰ পৰা জানিলোঁ আচলতে সঁচাকৈ। কাৰণ কিয় আমি ক'ভিড ক'ভিডকৈ আছোঁ কিন্তু আমি বহুত বিশেষ এটা ডেফটলৈ আমি যাবলৈ বাদ দি দিলোঁ নে কি কয় অভিজিৎ দেৱ ডাঙৰীয়া? আমি যোৱাটো বছৰ যিমান গভীৰভাৱে গম্ভীৰভাৱে এই কথাখিনি আলোচনা কৰিছিলোঁ নতুন ষ্ট্ৰেইন অহাৰ কথা বা নতুনকৈ যে ভাইৰাছটোৱে অন্য এটা ৰূপ লৈছে বা যিহেতু তেতিয়াও আমি কৈছিলোঁ যে ৰূপ সলাইছে এতিয়াও ঠিক তেনেধৰণে সোমাইছে, কিমান আক্ৰমণাত্মক হ'ব পাৰে সেই কথাবোৰ আমি আলোচনা কৰাই নাই। গতিকে তাৰ বাবে ডাঙৰ কথাটো হৈছে আমি নিজে সাৱধান হ'ব লাগিব, কোনেও আমাক সাৱধান কৰিব নোৱাৰে, আমি নিজে সাৱধান হ'ব লাগিব, নিজে সজাগ হ'ব লাগিব, আগবাঢ়ি যাব লাগিব। যিহেতু সময়ো হৈ আহিছে অভিজিৎ দেৱ ডাঙৰীয়া, মই আপোনাৰ ওচৰলৈ আহিছোঁ, কিমান কেনেধৰণে কি মানি আমি আচলতে দলে বলে ওলাই আহি ভোট দিব লাগে আপোনাৰ মতে? কোভিড আর এইবারের ভোট লই যদি আপনি লিঙ্ক আপ করব মানে হোয়াট এভার ইউ আর আস্কিং, তাত ইলেকট্রাল প্রসেসত আর ইমান এটা মানে বিগ এক্সারসাইজ, তাত আপনার যে কোভিড প্রটোকল মেনটেইন করব লাগে, মই নভাবো যে ইট উইল বি প্র্যাকটিক্যালি কমপ্লিটলি পসিবল। যিমান করব পারো দেট ইজ টু এন এক্সটেন্ট। আপুনি যদি কয় মই খালি ইলেকট্রেল পোলিঙৰ কথা কোৱা নাই, তাৰ আগত যে ৰেলীবিলাক হৈছে অল দিস থিংস এডছ আপ টু ইট। আৰু যদি কিবা যদি ইফ ইউ ৰিয়েলি হেভ আমাৰ কোভিড এটা প্ৰব্লেম নতুন কৰি ৰূপ লৈয়ে আছে দেন উই আর ইন এ এক্সপ্লোডিং সিচুয়েশন যদি হয়। বাট আই থ্যাঙ্কফুলি মই ভাবো ফর্চুনেটলি শুড নট হ্যাপেন যদি, কিন্তু এই ইলেকশনক আপনার কালি যদি থার্ড মানে পরহি যেটা লাফ ফার্স্ট ফাইনাল ফেজ অফ ভোটিং অর ইলেকশন কমিশনে যেবিলাক গাইডলাইন্স দিছে কোভিড প্রোটোকল মেনটেইন করে চলব লাগে, ভোটার নিজের মানে রাইজে ওলাই আহিব নিজের ভোট সাব্যস্ত করব লাগে, বাট এইটো মনত রাখি আহিব লাগিব দ্যাট এটা এটা উই আর লার্ন এটা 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 মানে দেয়ার ইজ এ অলপমান এটা প্রবলেম এটা আছে কোভিড লৈ, আর আমার সজাগ থাকিব লাগিব, নিজক নিজে সেফ করব লাগিব। আমি এখিনি আর একটা কথা কইব পারো দর্শক লোক, যে আমি আপনাদের ভয় নাই খুয়া, মানে এনে ধরনে আপনাদের নকব যে সংবাদ মাধ্যমে ভয় খুয়াই দিছে বা আপনাদের আতঙ্কিত করে তুলিছে তেনকা কোনো কথা নহয়, আমি ভয় নাই খুয়া আতঙ্কিত করা নাই, মাথো আমি কৈছো যে যেহেতু দেশের বিভিন্ন প্রান্তত একটা ভয়াবহ রূপ লৈছে, অসমত এতিয়ালৈকে নাই হওয়া, নহক ভগবানে করক তেনকা কোনো নহক, কিন্তু তেনকা ধরনের একটা নহবর বাবে আমি সাবধান হওয়াটো খুবই প্রয়োজন, আমি সজাগ হওয়াটো খুবই প্রয়োজন। আর ঠিক তেনেধরনে আপনি ডক্টরে কোয়া মতে চিকিৎসকগাকে কোয়া মতে যে আপনাদের মাস্ক পরিধান করক, আপনাদের গ্লোভস লোক ব্যবহার করক, কিন্তু গ্লোভস ব্যবহারটা আপনাদের কেনকৈ জানিব সেখিনিও কিছু সজাগ হব লাগিব। তারপরে স্যানিটাইজার একটা সৰু বটল এটা বজারত একদম উপলব্ধ, কারণ আমি 2020 ইমান স্যানিটাইজার আহি গেছে বজারত বিভিন্ন ধরনের, গতি উপলব্ধ তেনকাতে আপনি হাতত রাখক, ওয়াইপসও পাই ন আজিকালি, যদি মই এড করব পারো আপনাদের সাবুন পানীরে হাত ধোক, আর যত মানে সোপ এন্ড ওয়াটার এভেলেবল নহয় তাতে হে স্যানিটাইজার ব্যবহার কর, বেস্ট হয়েছে সোপ এন্ড ওয়াটার, আমাক একু রকেট সায়েন্স না লাগে, কোভিড ভাইরাস তো হাত এনি সহজে আমি তারপরে আমি মানে বাঁচিব পারো, আর এই এনভেলপ ভাইরাস হয় ইজিলি সোপ সোপি ধরনের বস্তু থাকলে আমি তারপরে আমি হেৰি রক্ষা পড়িব পারো, আর ইয়া আর আমি ভাইরাসটির লগত কো এক্সিস্ট করিবলে শিকিব লাগিব। হয় দুই গৰাকীকে বহুত বহুত ধন্যবাদ জানাইছো, আর এইখিনিতে আমি যেহেতু নির্বাচনের কথা পাতি আছো গতিকে কোকৰাঝাৰৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমার ডেকার এক বিশেষ প্রতিবেদন আগবঢ়ায় আমি আমার অনুষ্ঠানের পৰা বিদায় লৈছো, নমস্কার। অসম বিধানসভাৰ তৃতীয় পৰ্যায়ৰ অৰ্থাৎ অন্তিম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ সমাপ্তি ইতিমধ্যে ঘটিছে, আৰু এই মুহূৰ্তত আমি কোকৰাঝাৰত আছোঁ আৰু কোকৰাঝাৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত আমি উপস্থিত আছোঁ, মোৰ সৈতে আৰক্ষী অধীক্ষকগৰাকী আছে, আৰু নিৰাপত্তাৰ ব্যৱস্থাৰ ক্ষেত্ৰত ভোটগ্ৰহণ যেতিয়া আৰম্ভ হ'ব বা আজি নিৰ্বাচনী প্ৰচাৰ শেষ হোৱাৰ পাছত কেনেধৰণৰ ব্যৱস্থা তেওঁ কৰিছে সমগ্ৰ জিলাখনত তেওঁৰ পৰা জানিব বিচাৰিম, কেনেধৰণৰ ব্যৱস্থা আপোনালোকে গ্ৰহণ কৰিছে কোকৰাঝাৰ জিলাত? কোকৰাঝাৰ জিলাত আমি ফুল্লি প্ৰিপেয়াৰ্ড আছোঁ, চিকিউৰিটি কমপ্লিটলি দিয়া হৈছে, প্ৰি পোল পোলিং ডে আৰু পোষ্ট পোল চিকিউৰিটি এৰেঞ্জমেণ্ট যিটো কৰিব লাগে সেইটো আমি কৰিছোঁ, এৰিয়া ডমিনেশ্যন ফুট পেট্ৰলিং লং ৰুট পেট্ৰলিং এইবিলাক চলি আছে, লগতে পোলিং ডে কাৰণে টোটেল আমাৰ 602 পোলিং বিল্ডিং আছে, 75% এপ্ৰক্স পোলিং বিল্ডিঙত আমি আৰ্ম ফোর্স ডিপ্লয় কৰিছোঁ, লগতে আমাৰ যিটো আছে ৰুট প্লান ৰেডি আছে আৰু ট্ৰেফিক প্লানো আমি ৰেডি কৰিছোঁ, আৰু
পোলিং স্টেশনত যি আছে আমার মোবাইল টিমও আমার থাকিব, সেক্টর অফিসার জোনাল অফিসার তেওঁলোকৰ লগতো ফোর্স আছে, তো তেওঁলোক অ্যাক্টিভ থাকিব আৰু রিটার্নিং প্ল্যানও আমার রেডি আছে। গতিকে আমি আশ্বস্ত আছো কি প্রত্যেক বস্তু যেটু আছে ভালদরে হয়ে যাব লাগে, লগতে ফ্রি ফেয়ার এন্ড পিসফুল ইলেকশন যেটু আছে স্মুথলি হয়ে যাব লাগে। কোকরাঝাৰ রাইজলৈকে কিবা আপিল? রাইজক আপিল করে আসো কি আমি নিরাপত্তার সম্পূর্ণ ব্যবস্থা করছো, পুলিশ যেটু আছে রাইজর কারণে সদায় উপস্থিত আছে, আর রাইজ যেতিয়া বিচারে আমি 24 hours আভেলেবল আছো। গতিকে যদি কিবা প্রবলেম যদি রাইজ পাই আছে আমাক আমার নোটিসত আমার পুলিশ স্টেশনত বা আমার সিনিয়র অফিসত বা পার্সোনালি মূর নোটিসত বস্তু বা ইস্যু যেটু আছে আনিব লাগে, লগালগে আমি সমাধান করার চেষ্টা করি। সেই কারণে রাইজে ভয়মুক্ত হয়ে ভোটিং করব কারণে আহিব লাগে আর ভোটিং করিব লাগে। ধন্যবাদ। এয়া আছিল আরক্ষী অধীক্ষক কোকরাঝাৰ, আর মই এই মুহূর্তত বিটিএডি দায়িত্বত থকা অতিরিক্ত আরক্ষী সঞ্চালক প্রধান ডক্টর এল আর বিষ্ণু আছে, তেওঁৰ মানে বিটিএডিৰ চাৰিখন জিলার পরিস্থিতি পরিবেশ আর নির্বাচনের নিরাপত্তার ক্ষেত্রে কেনে ধরনের ব্যবস্থা গ্রহণ করেছে তেওঁৰ জানিব বিচাৰি। গোটেই বিষয়খিনি অতি স্পর্শকাতর হয়ে আছিল আর বহু সময়ত দেখা গৈছে যে ইয়াত অবৈধ মারণাস্ত্র উদ্ধারও হয়ে আছিল। এই নির্বাচনের সময়সোয়া আপনার সিকিউরিটি সিস্টেমটি কেনেদরে করেছে? বিটিএডি চারি জিলার ওদালগুড়ি জিলা অলরেডি নির্বাচন সম্পূর্ণ হয়ে গেল, বাকি তিনটা বাক্সা চিরাং আর কোকরাঝাৰ এই তিনটা জিলাতে 6 তারিখ ইলেকশন হব, তার কারণে আজি চুনাব প্রচার যে আছে আজি বন্ধ হয়ে গেল 6টা বজাৰ পর। আমার নিরাপত্তা ব্যবস্থা পুরা আছে, এতিয়া নিরাপত্তা ব্যবস্থার মাজত আমার পোলিং স্টেশনের উপর আমি বেশি গুরুত্ব দিছো, তার বাইরত ইভিএম সিকিউরিটি আছে, পোলিং পার্সোনালের নিরাপত্তা আছে, প্ল্যান আছে, আমার ডিপ্লয়মেন্ট প্ল্যান আছে, রুট প্ল্যান, ট্রেফিক প্ল্যান, কমিউনিকেশন প্ল্যান, বিভিন্ন ধারণা প্ল্যান আমার আমি যে আছে ইতিমধ্যে নিরাপত্তা ব্যবস্থার কারণে করছো। আর মোর বিশ্বাস আছে কি যেনেকা আমি নিরাপত্তা ব্যবস্থার প্ল্যান হাতত লৈছো গোটাই চুনাব শান্তিপূর্ণ হিসাবে সম্পন্ন আমি করাব কারণে সক্ষম হম।